আমি কি কৰা উচিত এই বিষয়ে আপোনাৰ পৰামৰ্শ বিচাৰো ধন্যবাদ ধন্যবাদ অক্ষৰা মাননীয় প্ৰধানমন্ত্ৰী মহোদয় ভূপালৰ ছাত্ৰী ঋত্তিকা গুড়েও একেধৰণৰেই এটা প্ৰশ্ন উত্থাপন কৰিবলৈ বিচাৰিছে ঋত্তিকা তুমি তোমাৰ প্ৰশ্নটো সোধা আপোনাৰ नमस्कार प्रधानमंत्री महोदय मैं मध्य प्रदेश राजधानी भोपालर सुभाष स्कूल फॉर एक्सीलेंसर द्वादश श्रेणी ছাত্রী आपुना प्रति मोर प्रश्न होल आमी केने कोई अधिक भाषा सिकिबो पारु अर एई शिक्षण कियो प्रयोजनीय धन्यवाद कि हम अधिक से अधिक भाषाएं कैसे सीख सकते हैं और ये क्यों जरूरी है धन्यवाद धन्यवाद रितिका प्रधानमंत्री महोदय আচ্ছাৰা আৰু ৰিক্তিকাক বহু ভাষা শিকিব পৰা দক্ষতা আহৰণৰ বাবে পথ প্ৰদৰ্শন কৰক তোমালোকে বহুত ভাল প্ৰশ্ন সুধিছা মই আৰম্ভণিতে কৈছিলোঁ যে আনৰ কামৰ পৰিৱৰ্তে পঢ়া শুনাত গুৰুত্ব দিয়া কিন্তু এইটো এনে এটা প্ৰশ্ন যাৰ বাবে আপুনি অলপ বহিৰ্মুখী হ'ব লাগিব কিছু এক্স টুভাৰ্ট হোৱা খুবেই জৰুৰী এই কথা এইকাৰণেই কৈছোঁ কাৰণ ভাৰত এখন বৈচিত্ৰপূৰ্ণ দেশ আমি গৌৰৱেৰে ক'ব পাৰোঁ যে আমাৰ দেশত কেইবাশ ভাষা আছে হাজাৰৰো অধিক দোৱান আছে এই সমৃদ্ধিৰ বাবে আমি গৌৰৱ কৰিব পাৰোঁ আপুনি হয়তো লক্ষ্য কৰিছে যে আমি যেতিয়া কোনো বিদেশীক লগ পাওঁ আৰু তেওঁ গম পায় যে আমি ভাৰতৰ তেতিয়া তেওঁ ভাৰতৰ বিষয়ে অলপ জানিলে আমাক নমস্তে কব আপুনি দেখা হ'ব আমাক নমস্তে কৰে তেওঁৰ উচ্চাৰণ বেলেগ হ'ব পাৰে কিন্তু তেওঁ তেনেকৈয়ে ক'ব যেতিয়াই তেওঁ তেনেকৈ কয় আমাৰ কাণ দুখন সচেতন হৈ পৰে প্ৰথমতে এক নিজা নিজা ভাৱ অনুভূত হ'বলৈ ধৰে এই যে বিদেশী মানুহজনে নমস্তে বুলি ক'লে অৰ্থাৎ ইয়াৰ পৰা বুজিব পাৰি যে যোগাযোগৰ শক্তি কিমান শক্তিশালী আপুনি ইমান বিশাল দেশতো বাস কৰে আপুনি কেতিয়াবা ভাবিছেনে যে যদি আপুনি তবলা বাঁহী চিটাৰ বা পিয়ান' শিকাক চক বুলি ভাবিব পাৰে তেন্তে চুবুৰীয়া ৰাজ্যৰ এটা বা দুটা ভাষা শিকাৰ কথাও ভাবিব পাৰে আমি যেতিয়া কোনো ভাষা শিকোঁ তেতিয়া আমি কেৱল থলুৱা ভাষীসকলৰ লগত কথা পাতিবলৈ

ভাষাটো সেই সম্প্ৰদায়ৰ অভিজ্ঞতা আৰু উত্থান পতন আছে সংকটৰ সন্মুখীন হোৱাৰ অভিজ্ঞতাই যেতিয়া সংস্কৃতিক প্ৰভাৱিত কৰে তেতিয়া ই অভিব্যক্তিৰ ৰূপ গ্ৰহণ কৰে আমি যেতিয়া এটা ভাষা শিকো তেতিয়া সেই ভাষা সংস্কৃতিৰ হাজাৰ হাজাৰ বছৰ ইতিহাসৰ দুৱাৰ আমাৰ সন্মুখত খোল খায় সেইবাবে আমি আন এটা ভাষা শিকিব লাগে দুহেজাৰ বছৰ পুৰণি কোনো শিলালিপি বা কীৰ্তিচিহ্ন দেখিলে আমি গৌৰৱ অনুভৱ কৰোঁ যে দুহেজাৰ বছৰৰ আগতেও আমাৰ পূৰ্বপুৰুষসকল ইমান উন্নত আছিল কওকচোন দেশৰ প্ৰতিজন নাগৰিকে বিশ্বৰ আটাইতকৈ পুৰণি ভাষা केवल हिंदुस्तान समग्र पृथ्वी रे पुरातन भाषा जीखन देशे गौरव लगे अरे भाई दो हजार साल पहले का ये व्यवस्था है कितना बढ़िया बनाया है हमारे पूर्वजों को कितना ज्ञान हुआ अब मुझे बताइए दुनिया की सबसे पुरातन भाषा दुनिया की सबसे पुरातन सिर्फ हिंदुस्तान की नहीं, दुनिया की सबसे पुरातन भाषा, जिस देश के पास हो, उस देश को गर्व होना चाहिए नहीं होना चाहिए। अमित बुंगू फूले विश्व वखी क्वाउसिड होइने रहोइन, जब पृथ्वी पर आता है कोई पुरानी जीवन तो बाहर टू, आमाडे আপুনি নিশ্চয় জানে যে আমাৰ তামিল ভাষা পৃথিৱীৰ আটাইতকৈ পুৰণি জীৱন্ত গোটেই পৃথিৱীত ইমান বৃহৎ সম্পদ কোনখন দেশত আছে গৌৰৱ ইমান ডাঙৰ গৌৰৱ এইখন দেশত আছে যে আমি যোৱাবাৰ ৰাষ্ট্ৰসংঘক সম্বোধন কৰাৰ সময়ত মই ইচ্ছাকৃত ভাৱে কিছুমান তামিল শব্দ কৈছিলো ভাষা পুৰণি বিশ্ববাসীক ক'বলৈ যে তামিল ভাষা বিশ্বৰ অন্যতম পুৰণি আৰু শ্ৰেষ্ঠ ভাষা আৰু মই ভাৰতীয় হিচাপে ইয়াৰ বাবে গৌৰৱান্বিত আজি উত্তৰ ভাৰতীয় মানুহে ধোচা চম্বৰ বৰা এই দক্ষিণ ভাৰতীয় ব্যঞ্জনবোৰ অতি আনন্দেৰে খায় খায় নে নাখায় চম্বৰ আৰামেৰে খায় নে নাখায় খাই থাকোঁতেতো উত্তৰ বা দক্ষিণৰ বাছ বিচাৰ নকৰে আকৌ দক্ষিণ ভাৰতলৈ গ'লে দেখিব যে উত্তৰ ভাৰতৰ দৰে তাতো পৰঠা চব্জি বা পুৰি চব্জি পোৱা যায় আৰু দক্ষিণ ভাৰতীয় মানুহেও সেয়া বৰ মজাৰে খায় কোনো চাপ নাথাকে কোনো বাধা নাথাকে জীৱন যিমানেই সহজ হয় নিজৰ মাতৃভাষাৰ লগতে দেশৰ আন যিকোনো একোটা ভাষা শিকিবলৈ চেষ্টা কৰা উচিত আপুনি চাবচোন খুব ভাল লাগিব সেই ভাষা কোৱা মানুহ এজনক যেতিয়াই লগ পায় তাৰ ভাষাত যদি দুটা বাক্যও ক'ব পাৰে তেতিয়া দেখিব যে তেওঁ আপোনাক কিমান আপোন বুলি ভাবিব গতিকে ভাষাক বজা বুলি নাভাবিব মোৰ মনত আছে বহু বছৰ আগতে সমাজসেৱা কৰি থাকোঁতে আহমেদাবাদৰ শ্ৰমিক শ্ৰেণীৰ পৰিয়ালৰ এটি শিশুৰ লগত কথা পাতিছিলোঁ মই সিহঁতৰ লগত খাই আছিলোঁ দেখিলোঁ কণমানীজনীয়ে বহু ভাষাত কথা পাতিছে সেই কলনীৰ এটা শ্ৰমিক শ্ৰেণীৰ পৰিয়ালত এনে এগৰাকী বহুভাষীক ছোৱালী দেখি আচৰিত হৈছিলোঁ পিছত শুনিলোঁ মাকজনী কেৰালাৰ আছিল আৰু দেউতাক আছিল বঙালী গোটেই এলেকাটো বহুভাষী লোকৰ আশ্ৰয়স্থল হোৱা বাবে ইঘৰে সিঘৰৰ সৈতে হিন্দীতে কথা বতৰা পাতিছিল কাষতে আকৌ এঘৰ মাৰাঠী পৰিয়াল আছিল আৰু ছোৱালীজনীয়ে গুজৰাটী মাধ্যমৰ স্কুল এখনত পঢ়িছিল মই আচৰিত হৈ গৈছিলোঁ সেই সাত আঠ বছৰীয়া ছোৱালীজনীয়ে সাৱলীলভাৱে বাংলা মাৰাঠী মালায়ালম আৰু হিন্দী ইমান খৰকৈ ক'ব ধৰিছিল যে কি কম অৰ্থাৎ চেষ্টা কৰিলে যিকোনো বয়সতে এই প্ৰতিভাৰ বিকাশ সম্ভৱ হয় এইবাৰ স্বাধীনতা দিৱসৰ দিনা লালকিল্লাৰ চৌহদৰ পৰা দিয়া ভাষণত এই পৰম্পৰাক মনত ৰাখি পাছটা জীৱন সংকল্পৰ কথা কৈছিলো আমি আমাৰ ঐতিহ্যক লৈ গৌৰৱ কৰা উচিত আমাৰ প্ৰত্যেকে আমাৰ পূৰ্বপুৰুষে দিয়া ভাষা ভাৰতৰ প্ৰতিটো ভাষাক লৈ গৌৰৱ কৰা উচিত আপোনালোকক অশেষ ধন্যবাদ हर हिंदुस्तानी को गर्व होना चाहिए हर भाषा पे गर्व होना चाहिए बहुत बहुत धन्यवाद